Hello student, welcome to Mixed Study. মই তোমালোকৰ কি কৰি আছিলো ত্ৰিকোণমিতি পঢ়াই আছিলো তাৰে অলৰেডি 4টা পাৰ্টস দিয়া হ'ল আজি কি কৰিম মই পাৰ্টস নম্বৰ 5 স্টাৰ্ট কৰিম মানে বুজাব গৈ আছো দেই আজি আমি কি শিকিম অক্টোপাস ইয়াৰ পৰা আজি আমি শিকিম অক্টোপাসৰ নিচিনা আছে অক্টোপাস নহয় আকৌ মানে হ্যান্ড বনাইছো মই আঁকিব নাজানো ছবি তো ফিগাৰ নাচাবা অনলি কনসেপ্ট চাবা তো ইয়াত আমি কি কৰিম আজি ত্ৰিকোণমিতি যেটো টেবুল আছে টেবুলটো পুৰা নিচৰ কৰিম মানে ইমানকা মজাকে শিকিম তাৰ পৰা প্ৰশ্নটো কৰি দিম হা তোমালোকৰ যেটো কিতাপত আছে 203 পুৰণা কিতাপ বা 226 নতুন কিতাপত 226ত আছে না ইয়াক ইমান সিম্পলত শিকিম নহয় আঙুলি লৈ লৈ শিকিম হা তো মজা আহিব কৰি পিনে চাই ল আৰু ভিডিও বিলাক এন্ডিং লৈকে চাবা তেতিয়া কনসেপ্ট মানে ত্ৰিকোণমিতি যেটো টাপ বুলি ভাবে ন চাবা ইমানে সিম্পল আছে এই চ্যাপ্টাৰটো বাচ্চা পাৰিব পিছত গৈ পিনে না আৰু সোনকালে আহিবা সোৱালি চাই কোনে গান্ডু কিবা হেগানে কয় না লৰাৰ প্ৰেম আৰু ছোৱালীৰ ধুনিয়াত পৰিব নালাগে লৰাৰ প্ৰেম কেতিয়া ধকাত চেঞ্জ হৈ যায় কোনে গম নাপায় আৰু ছোৱালীৰ প্ৰেম কেতিয়া মেকআপত চেঞ্জ মানে ছোৱালীৰ বিউটি কেতিয়া মেকআপত চেঞ্জ হৈ যায় এটো গম নাপায় দূৰৰ পৰা চাওঁতে পুৰা ঐশ্বৰ্যা ৰায় বচ্চন নিচিনা যাব না মিছ ইণ্ডিয়া নিচিনা কিন্তু ওচৰৰ পৰা গ'লে ওচৰৰ চালে কি হ'ব ৰাণু মণ্ডল হৈ পাব সোনা চাবা এইবিলাক কাকো বেয়াকৈ কোৱা নহয় বাট কৈছো চলি ওকে ভাল আছে দি ভালে তো এটো বুজি লও ইমান সিম্পলত হ'ব সো হা কেনে গাব মানে কেনেকা চাবা ইফালে 90 60 45 30 0 কলৈছো মানে ফিংগাৰস বিলাক সোৱা এনেকা কেনেকা লবা না এটো 90 60 45 30 and 0 তো এফালে ঘোৰা ভ্যালু বিলাক কি হ'ব সদায় সাইনৰ হ'ব আৰু ইফালে যোৱা বিলাক কসৰ হ'ব তো ইফালে গৈ পিনে এটা এটাকে বুজাই দিছো তোমালোকে চাই লোৱা সাইন যেনেবা 0 ডিগ্ৰী ললো এটা সোৱা সাইন কোনফালে ঘুৰে কৈছিলো এইফালে 0 লৈছিলো এটো লম কিমান 30 এটো লম 45 এটো লম 60 এটো লম 90 তো সোৱা সাইন হদা ইফালে ঘুৰিবা 0 বুলি ক'লে তাৰ পিছত কেটা আঙুলি আছে ফিগাৰ আছে জানো একো নাই নেল কিবা নাই গতি কি কৰিম 0 থাকি গল মানে একো নাই ইয়াত সোৱা ইফালে আছে জানো নাই সো 0 হ'ব আপন কি হ'ব 4 ডিভাইডেড বাই 4 4 কি লৈছো ইয়াত নাম্বার কেটা আছে নাম্বার 4টা 0 নলম 30 45 60 and 90 no এটা সোয়া 0 ক যদি 4 এ ডিভাইড কৰো কি পাম 0 পাম আৰু এটা বস্তু সোয়া 0 ক যেতিয়া নাম্বাৰস এ ডিভাইড কৰো 0 পাম কিন্তু নাম্বাৰসক যদি 0 এ ডিভাইড কৰো এটো নহব এটো সংখ্যাবদ্ধ নহয় ইনফিনিটি হৈ যায় হা ইনফিনিটি হৈ যায় এটো কৰিব নোৱাৰি মানে কেতিয়াও নোলায় এটো ন এনেকা থাকিব তে তেনেকা sin 30 সোয়া sin 30 কোনফালে যাব ওপৰত নে ইফালে কেটা আঙুলি আছে এটা 4 এটা সোয়া সদায় স্কয়াৰ লবা 1 কিহৰ পারফেক্ট স্কয়ার 1 or 2 4 কিহৰ 2 তো sin 30 মানে 1/2 তেনেকে sin 45 লৈছোৱা কি হ'ব 4 তো থাকিব কিয়নো 4 ডিজিটস আছে না নাম্বাৰস আছে 45 मतलब 45 কেটা থাকি গল ইফালে 2 so 2 upon 4 so 2 যেতিয়া মাল্টিপল যায় কাটি দিবা 2 1 jar 2 2 গুণ 2 2 গুণ 4 1/2 হল জানো ইমানত নাইবা so কি কৰিবা পারফেক্ট স্কয়ার বিলাক বিচাৰি লোৱা 1 কাৰ পারফেক্ট স্কয়ার 1 और 2 কাৰ হয় যাৰ পারফেক্ট স্কয়ার না থাকে সোয়া পারফেক্ট স্কয়ার মানে 1 1 স্কয়ার মানে 1 2 স্কয়ার মানে 4 তো ইয়াত কৰবা 2 আছে জানো নাই যাৰ স্কয়ার ফর্ম না থাকে এটো ৰুট থাকিব 1/√2 হল তেনেকে এতিয়া কি উলিয়াবা 60 উলিয়াইছা এনি নাম্বার এনি লোৱা তুমি ইয়াৰ এটা কি হ'ব sin 60 মানে কি হ'ব তলত 4 তো আহিব 60 মানে সোয়া 60 কেটা নেল থাকি গল 1 2 3 ফিংগারস আছে সো 3/4 4 ৰ পারফেক্ট স্কয়ার 2 and 3 ৰ স্কয়ার নাই √3 হল তেনেকে এটো সাইনৰ হল কসৰ সোয়া কসৰ ক্ষেত্ৰত ন কস কি লবা আৰু এটা বস্তু সোয়া sin 45 যিমান হ'ব cos 45 ও সেম হ'ব আৰু tan 45 যিমান হ'ব cot 45 সেম হ'ব আৰু এটো ভ্যালু 10 ৰ তো সদায় মনত থবা 45 টো 1 হয় tan 45 মানে cot 45 1 the sin যে cos যেনেবা আমি কি লম 30 ডিগ্ৰী ওকে ডিভাইডেড বাই 4 টো হ'ব এটা 30 কৈছে cos কোন ফালে কৰিব ওপৰত সো cos এটো সোয়া 30 ইয়াত আছে 1 2 3 কেটা নাম্বার থাকি গল 3 সো 3 কাৰ পারফেক্ট স্কয়ার হয় √3 আৰু 4 2 এটো কেনেকে 3 পারফেক্ট স্কয়ার হৈছে √3 সোয়া √3 স্কয়ার কৰি দিলে স্কয়ার এন্ড ৰুট কাট হ'ব কি থাকিব 3 না সো এখানে এনে পাবো যাৰ স্কয়ার ফর্ম না থাকে ৰুটত আনিবা তেনেকে এনেকা গৈ থাকিব উলিয়া থাকিবা যিমান পাৰা উলিয়া থাকিবা সোয়া sin কাৰ ৰেচিপ্ৰকেল আছিল মানে sin θ ইকুৱেল কি আছিল ফার্স্ট দিনা দিছিল বেসিক ফর্মুলা
cosec theta 1 by cosec theta তো sin কাৰ ৰেচিপ্ৰকেল cosecৰ সো এটো কি হ'ব যদি আমি উলটাই দিম sin 30 আছে 1 by 2 ইয়াক উলটাই দিলে কি হ'ব 1 by 2 তুমি ৰেচিপ্ৰকেল কৰি দিলে 2 by 1 1 নিলিখে মানে কি হ'ব এটো 2 অনলি হ'ব এনেকা চাবা cosecৰ উলটাই কি sinৰ উলটাই কি কৰিবা cosec এন্ড cosৰ কি আছিল cos কাৰ ৰেচিপ্ৰকেল secৰ পৰিয়া তেনেহলে sec 30 কি হ'ব 2 by √3 গুড তেনেকে উলিয়াই থাকিম সো এটা 10 উলিয়াই লও যেনেবা 10 30 ডিগ্ৰী ইকুৱেল কি হ'ব 10 ৰ ফৰ্মুলা কি আছিল sin 30 by মানে sin theta by cos theta cos 30 এটা সো বহাই দিয়া ভ্যালু বড়ি সিবড়িয়াও কিমান হয় চাইনিজ cos কিমান পালা 3 by √3 by 2 এতিয়া সো sin কি আছিল 30 কি আছিল 1 by 2 2 ডিনোমিনেটৰ মিলিছে কাটি দিয়া হৰ আগতো কৈছো আগৰ ভিডিওত তো থাকি গল ওপৰত 1 তলত থাকি গল √3 চাই লোৱা বুকত এটো আছে তো তেনেকে এভৰি তোমালোকে উলিয়াব পাৰিবা সো এটো উলিয়াবা যদি কিবা বুজি নোপোৱা মোক দিলে হল মই আছো জিন্দাবাদ তো আজিলে থাকক কাইলৈ পৰা আমি কি কৰিম 8.2 টো ক্লিয়াৰ কৰি যাম এক সাইডৰ পৰা